Installing Moodle on local server spoken tutorial to loi swagatam. A tutorial tut ami Moodle download aru install koriboloi hikim. Moodle install koriboloi apunar eta system thakibo lagibo ji সমৰ্থন কৰে Apache 2.x বা উচ্চ সংস্কৰণ MariaDB 5.5.30 বা যিকোনো উচ্চ সংস্কৰণ আৰু PHP 5.4.4 বা যিকোনো উচ্চ সংস্কৰণ এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিম Ubuntu Linux OS 16.04 Apache MariaDB আৰু PHP পোৱা হৈছে XAMPP 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় আপুনি আৰম্ভ কৰাৰ আগতে ইন্টাৰনেট সংযোগ থকাক নিশ্চিত কৰক লগতে এই সিৰিজত আগৰ সংগত টিউটোৰিয়েল চাওক আৰু নিশ্চিত কৰক যে পূৰ্বে প্ৰয়োজনীয়খিনি পোৱা গৈছে আৰু ডেটাবেছ সঠিককৈ সেটআপ হৈছে আমাৰ XAMPP চলি থাকিব লাগিব আৰু আমাৰ Moodle-st ইউজাৰনেমৰ সৈতে ডেটাবেছ এটা সেটআপ হৈ থাকিব লাগিব প্ৰথমে মই ৱেব ব্ৰাউজাৰলৈ যাম আৰু XAMPP আৰম্ভ কৰিম এড্ৰেছ বাৰত লিখক http://127.0.0.1 আৰু এন্টাৰ টিপক স্ক্ৰিনৰ শীৰ্ষত সোঁফালে মেনুত PHP info ক্লিক কৰক এতিয়া Ctrl+F কীজ টিপক আৰু document_rootৰ বাবে সাৰ্চ কৰক ইয়াক Apache Environment টেবুলত পোৱা যাব document_rootৰ মানটো হয়তো /opt/lamp/htdocs বা /var/www হব মোৰ মেচিনত ই হয় /opt/lamp/htdocs এই পাঠৰ নোট এটা বনাও আমি ইয়াত Moodle ইনষ্টল কৰিম আহক এতিয়া Moodle ডাউনলোড কৰিবলৈ আৰম্ভ কৰো Moodleৰ অফিচিয়েল ৱেবছাইটলৈ যাওক যি হৈছে moodle.org ওপৰৰ মেনুত ডাউনলোডছ লিংকত ক্লিক কৰক আৰু তেতিয়া সৰ্বশেষ ৰিলিজ বুটাম Moodle 3.3 প্লাছ ক্লিক কৰক এই টিউটোৰিয়েল ৰেকৰ্ড কৰাৰ সময়ত সৰ্বশেষ স্থিতিশীল Moodle সংস্কৰণ হৈছে 3.3 আপুনি চেষ্টা কৰাৰ সময়ত ই বেলেগ হ'ব পাৰে ডাউনলোড জিপ বুটামত ক্লিক কৰক ই আমাৰ মেচিনত Moodle ডাউনলোড কৰিবলৈ আৰম্ভ কৰিব মই ইতিমধ্যে ফাইলটো ডাউনলোড কৰিলো আৰু ই মোৰ ডাউনলোডছ ফোল্ডাৰত আছে গতিকে মই এই ষ্টেপক এৰিম Ctrl Alt আৰু T কীজ একেলগে টিপি টাৰ্মিনেল খুলক টাৰ্মিনেলত মই ডাইৰেক্টৰীটো ডাউনলোডছলৈ সলাম তাক কৰিবলৈ কমাণ্ডটো লিখক cd স্পেচ ডাউনলোডছ আৰু এন্টাৰ টিপক আপুনি পাথটো লিখিব লাগিব য'ত আপোনাৰ সিস্টেমত Moodle ডাউনলোড কৰিছে আপুনি সেই ডাইৰেক্টৰী পালে ls লিখিব আৰু এন্টাৰ টিপিব তাত থকা ফাইলছ তালিকাভুক্ত কৰিবলৈ এইটো মোৰ Moodle ইনষ্টলেচন ফাইল ইয়াৰ নাম হৈছে moodle-latest-33.zip যদি ডাউনলোডৰ সময়ত আপুনি ইয়াক কিবা অন্য নাম দিছে তেন্তে সেই ফাইলক আপোনাৰ ফোল্ডাৰত বিচাৰক পাছত আমি Moodle ফোল্ডাৰত এই zip ফাইলৰ কন্টেন্টক এক্সট্ৰেক্ট কৰিব লাগিব কমাণ্ড প্ৰম্পটত লিখক sudo space unzip space moodle-latest-33.zip space -d space /opt/lamp/htdocs/ এতিয়া এন্টাৰ টিপক আহক Ctrl+L টিপি টাৰ্মিনেল খালী কৰো এতিয়া লিখক cd space
opt/lamp/htdocs আৰু এণ্টাৰ টিপক। এই ডাইৰেক্টৰীত থকা ফাইলছ তালিকাভুক্ত কৰিবলৈ ls লিখক আৰু এণ্টাৰ টিপক। আপুনি দেখিছে যে Moodle নামৰ নতুন ফোল্ডাৰ এটা বনিছে। আহক Moodle ফোল্ডাৰৰ মালিক আৰু গ্ৰুপ সদস্যলৈ ৰিড, ৰাইট আৰু এক্সিকিউট পাৰমিশনছ দিওঁ। গতিকে লিখক sudo space chmod space 777 space moodle / আৰু এণ্টাৰ টিপক। যদি সোধে এডমিনিষ্ট্ৰেটিভ পাছৱৰ্ড লিখক আৰু এণ্টাৰ টিপক। এতিয়া ব্ৰাউজাৰলৈ যাওক আৰু লিখক http://127.0.0.1/moodle বা http://localhost/moodle। মই ইয়াত মোৰ লোকেল হোষ্ট IP লিখিছো। এই IP আচলতে Moodle ইনষ্টল হৈ থকা মেচিনৰ IP হ'ব লাগিব। মন কৰিব Moodle হৈছে ফোল্ডাৰটো য'ত আমি আগতে এক্সট্ৰেক্ট কৰিছিলো। এণ্টাৰ টিপক আৰু আপুনি Moodle ইনষ্টলেচন পৃষ্ঠা দেখিব। ডিফল্টভাৱে আমি 1 নম্বৰ ষ্টেপত আছো যি হৈছে কনফিগুৰেশ্যন। মন কৰিব Moodle বহুতো ভাষাত ইনষ্টল কৰিব পাৰি। কিন্তু আমি নিজক মাত্ৰ ইংলিছ ভাষাতেই সীমিত কৰিম। গতিকে ইয়াত ইংলিছ বাছক। লেংগুৱেজ ড্ৰপ-ডাউনৰ তলত নেক্সট বুটামত ক্লিক কৰক। পাছৰটো হৈছে পাথছ পৃষ্ঠা। ইয়াতেই ৱেব এড্ৰেছ, Moodle ডাইৰেক্টৰী আৰু ডেটা ডাইৰেক্টৰী সূচিত কৰা হয়। ৱেব এড্ৰেছ হৈছে Moodle এবাৰ ইনষ্টল হলে এক্সেছ কৰিবলৈ আমাক লগা URL। এইটো হৈছে একেটা URL যাক আমি ওপৰত এণ্টাৰ কৰিছিলো ইয়াত দৰ্শিত হৈছে। Moodle ডাইৰেক্টৰী হৈছে ফোল্ডাৰ য'ত সকলো Moodle কোড উপলব্ধ। মন কৰিব ইয়াত ৱেব এড্ৰেছ আৰু Moodle ডাইৰেক্টৰী দুয়োটা হৈছে এডিট কৰিব নোৱাৰা ফিল্ড। ইয়াক আমি সলাব নোৱাৰো। পাছৰটো হৈছে ডেটা ডাইৰেক্টৰী। এইটো হৈছে ফোল্ডাৰ য'ত শিক্ষক আৰু ষ্টুডেণ্টৰ দ্বাৰা আপলোড কৰা সকলো ফাইল কণ্টেণ্ট জমা হয়। এই ফোল্ডাৰত ৰিড আৰু ৰাইট পাৰমিশন থাকিব লাগিব। গতিকে ফাইলছ ইয়াত জমা কৰিব পাৰি। তথাপি নিৰাপত্তাৰ কাৰণে ৱেবত ইয়াক পোনপটীয়াকৈ এক্সেছ কৰিব নালাগে। গতিকে ইয়াক ইনষ্টলেচন ফোল্ডাৰৰ বাহিৰত ৰাখিব লাগে। লেম্প ফোল্ডাৰৰ ভিতৰত থকা Moodle ডেটা হৈছে ডিফল্ট ডেটা ডাইৰেক্টৰী যাক ইনষ্টলাৰে বনাবলৈ চেষ্টা কৰে। তথাপি ইয়াত ফোল্ডাৰ এটা বনাবলৈ ইয়াৰ পাৰমিশন নাথাকে। গতিকে আমি এই ফোল্ডাৰক মেনুৱেলি বনাব লাগিব আৰু ইয়াক প্ৰয়োজনীয় পাৰমিশন দিব লাগিব। টাৰ্মিনেল উইণ্ডলৈ যাওক। প্ৰম্পটত লিখক sudo space mkdir space /opt/lamp/moodledata আৰু এণ্টাৰ টিপক। এতিয়া লিখক sudo space chmod space 777 space /opt/lamp/moodledata আৰু এণ্টাৰ টিপক। এতিয়া ব্ৰাউজাৰলৈ ঘূৰি যাওক আৰু নেক্সট বুটামত ক্লিক কৰক। ইয়াৰ পাছত ডেটাবেছ কনফিগুৰেশ্যন পৃষ্ঠা আহে। ড্ৰপ ডাউনৰ পৰা MariaDB বাছক আৰু নেক্সট বুটামত ক্লিক কৰক। ডেটাবেছ হোষ্ট নেম হিচাপে লোকেল হোষ্ট লিখক। এতিয়া আমি ডেটাবেছ নেম, ইউজাৰ নেম আৰু পাছৱৰ্ড ভৰাব লাগিব। এইবোৰ আমি আগতে phpMyAdminত বনাইছিলো। মই ভৰাম Moodle-st ডেটাবেছ নেম হিচাপে। তেতিয়া Moodle-st ডেটাবেছ ইউজাৰ নেম হিচাপে আৰু Moodle-st মোৰ ডেটাবেছ পাছৱৰ্ড হিচাপে। টেবুল প্ৰিফিক্স আৰু আনফিল্ডক এনেদৰে এৰক আৰু নেক্সটত ক্লিক কৰক। আমি এটা টাৰ্মছ এণ্ড কণ্ডিশ্যনছ পৃষ্ঠা দেখিছো।
এই ষ্টেপত আপুনি লাইসেন্স এগ্ৰিমেণ্ট পঢ়িব লাগিব আৰু একেটালৈ সন্মত হ'ব লাগিব টেক্সট পঢ়ক আৰু তেতিয়া কন্টিনিউ ক্লিক কৰক পাছত আমি সাৰ্ভাৰ চেক্স পৃষ্ঠা দেখিছো তললৈ স্ক্ৰল কৰক বাৰ্তাটো চাবলৈ Your server environment meets all minimum requirements আপুনি দেখুৱা ধৰণে অন্য এৰৰ পাব পাৰে সমাধানৰ বাবে এই টিউটৰিয়েলৰ এডিশনেল ৰিডিং মেটেৰিয়েল লিংক চাওক কন্টিনিউ ক্লিক কৰক এই ষ্টেপে আপোনাৰ ইন্টাৰনেট স্পীডৰ ওপৰত নিৰ্ভৰ কৰি কিছু সময় ল'ব পাৰে আপুনি এটা এৰৰ বাৰ্তা পাব পাৰে Site is being upgraded please retry later যদি আপুনি পৃষ্ঠাটো ৰিফ্ৰেছ কৰে তেনে ক্ষেত্ৰত কিছু সময়ৰ পাছত ৰিফ্ৰেছ কৰক কন্টিনিউ ক্লিক কৰক যেতিয়া আপুনি ইনষ্টলেচনৰ বাবে সফল বাৰ্তা এটা পায় পাছৰ পৃষ্ঠা হৈছে এডমিনিষ্ট্ৰেটৰ কনফিগুৰেশ্যন ইউজাৰ নেমটো ভৰাওক যি আপুনি Moodle এডমিনিষ্ট্ৰেটিভ পৃষ্ঠাটোৰ বাবে বিচাৰে মই ইউজাৰ নেম এডমিন হিচাপে ভৰাম এতিয়া Moodle এডমিনিষ্ট্ৰেটৰৰ বাবে পাছৱৰ্ড এটা দিয়ক ইয়াত দেখুৱা ধৰণে পাছৱৰ্ডে এই নিয়মক অনুসৰণ কৰিব লাগিব পাছৱৰ্ড এণ্টাৰ কৰিবলৈ ক্লিক টু এণ্টাৰ টেক্সট লিংকত ক্লিক কৰক মই মোৰ এডমিন পাছৱৰ্ড হিচাপে spokentutorial1 এণ্টাৰ কৰিম পাছৱৰ্ড প্ৰকাশ কৰিবলৈ আনমাস্ক আইকনত ক্লিক কৰক ভৱিষ্যতত ব্যৱহাৰৰ বাবে আপুনি বনোৱা ইউজাৰ নেম আৰু পাছৱৰ্ড লিখি ৰাখক ইমেইল এড্ৰেছ হৈছে এটা বাধ্যতামূলক ফিল্ড মই ইয়াত priyanka@spokentutorial@gmail.com এণ্টাৰ কৰিম Select a country drop downত ইণ্ডিয়া বাছক টাইম জোন হিচাপে এছিয়া কলকাতা বাছক আমি বাকি সকলো ফিল্ডকে সিহঁতৰ ডিফল্ট মানৰ সৈতে এৰিম তললৈ স্ক্ৰল কৰক আৰু আপডেট প্ৰফাইল বুটামত ক্লিক কৰক মনত ৰাখিব যে Moodle হৈছে এটা ৰিসোৰ্স কনজিউম কৰা সফটৱেৰ প্ৰতিটো ষ্টেপ সম্পূৰ্ণ হ'বলৈ সময় ল'ব পাৰে পাছৰ পৃষ্ঠাটো লোড হ'বলৈ অপেক্ষা কৰক আৰু পৃষ্ঠাটো বন্ধ বা ৰিফ্ৰেছ নকৰিব পাছৰ স্ক্ৰীন হৈছে ফ্ৰন্ট পেজ সেটিংছৰ বাবে মানুহে আমাৰ Moodle সাইটটো ভিজিট কৰিলে এই পৃষ্ঠাটো দেখিব ফুল সাইট নেম হিচাপে ডিজিটেল ইণ্ডিয়া LMS এণ্টাৰ কৰক শৰ্ট নেম ফৰ সাইট হিচাপে পুনৰ ডিজিটেল ইণ্ডিয়া LMS এণ্টাৰ কৰক নেভিগেশ্যন বাৰত Moodle সাইটটোৰ নাম হিচাপে এইটো দৰ্শিত হ'ব এতিয়াৰ বাবে আহক ফ্ৰন্ট পেজ সামাৰী খালি ৰাখো টাইম জোন এছিয়া কলকাতা হিচাপে বাছক পাছৰ ড্ৰপ ডাউন হৈছে সেল্ফ ৰেজিষ্ট্ৰেচন যদি সেল্ফ ৰেজিষ্ট্ৰেচন সক্ৰিয় হয় তেন্তে নতুন ইউজাৰে তেওঁলোকক নিজেই পঞ্জীয়ন কৰিব পাৰে ড্ৰপ ডাউনৰ পৰা ডিজেবল বাছক পাছৰটো হৈছে টেক্সট বক্স নো ৰিপ্লাই এড্ৰেছ এই ফিল্ডত ডিফল্ট মান হৈছে নো ৰিপ্লাই এট লোকেলহোষ্ট যিহেতু এইটো এটা বৈধ ইমেইল আইডি নহয় ইয়াক নো ৰিপ্লাই এট localhost.com লৈ সলাওক এই ইমেইল আইডি ফ্ৰম এড্ৰেছ হিচাপে দেখাব যেতিয়া Moodleৰ দেখাবৰ বাবে কোনো ইমেইল আইডি নাথাকে উদাহৰণস্বৰূপে যদি মই মোৰ এড্ৰেছক প্ৰাইভেট হিচাপে ৰাখিব বিচাৰো মোৰ ফালৰ পৰা পঠোৱা সকলো মেইলত এই ইমেইল আইডি থাকিব শেষত সেভ চেঞ্জেছ বুটামত ক্লিক কৰক আমি এতিয়া Moodle ব্যৱহাৰ কৰিবলৈ সাজু আপুনি ইয়াত নতুন সাইটৰ সন্মুখৰ পৃষ্ঠাটো চাব পাৰে ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটৰিয়েলত আমি শিকিলো moodle.org ৰ পৰা Moodle ডাউনলোড কৰিবলৈ আৰু লোকেল সাৰ্ভাৰত Moodle ইনষ্টল কৰিবলৈ তলৰ লিংকৰ ভিডিঅটোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক আপোনাৰ এই স্পোকেন টিউটৰিয়েলটোত কিবা প্ৰশ্ন আছে নেকি অনুগ্ৰহ কৰি forums.spokentutorial
spoken-tutorial.org চাওক মিনিট আৰু সেকেন্ডটো বাছক য'ত আপোনাৰ প্ৰশ্নটো আছে আপোনাৰ প্ৰশ্নটো সংক্ষিপ্তকৈ ব্যাখ্যা কৰক আমাৰ দলৰ কোনোবাই তাৰ উত্তৰ দিব স্পোকেন টিউটোৰিয়েল ফৰাম হৈছে এই টিউটোৰিয়েলৰ বিশিষ্ট প্ৰশ্নৰ বাবে অনুগ্ৰহ কৰি তাত অসংগত আৰু সাধাৰণ প্ৰশ্ন পোষ্ট নকৰিব ই অব্যৱস্থা কমোৱাত সহায় কৰিব কম অব্যৱস্থাৰ সৈতে আমি এই আলোচনাক শিকন সামগ্ৰী হিচাপে ব্যৱহাৰ কৰিব পাৰিম স্পোকেন টিউটোৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো সংযোগ কৰাৰ বাবে ধন্যবাদ